গাইজ, তোমালোকে কমেণ্টত পকৰ দাঙি দাঙি লিখাৰ আগতে মই ক'ব বিচাৰোঁ যে মোৰ গা ভাল নাছিল, মোৰ অপাৰেশ্যন হ'ল এপেণ্ডিক্সৰ, সেইকাৰণে ভিডিঅ' দিয়া নাছিলোঁ। ধন্যবাদ। ঐ টিচাৰ্চ ডে পইচা কোনে কোনে দিয়া নাই ন? লংকেশ্বৰ নাই দিয়া, তাৰপৰা এফালে ফাপৰে ধৰা আৰু ভেবেলাই নাই দিয়া। গরী তার মাজত ফুলে নানা ফুল, ও মাধই মালতি ফুল গুন্ধায় আমুল মুল। ওই ওয়া মুলে ছড়া একদম সালিয়া গান গাইছে, মজা। আ সালি হত হতি আজিব বেলে কাপুর পিঁধি উলালি যে, ও স্কুল না জানি বেলে কবলে জানি আঠলে নাম ঘর যাও নাকি? আরে মুলে সোডা আজি টিচার্স ডে আছে বলে আপনি গম না পাই নে, শিক্ষক দিবস তার কারণে সাজি কাচি উলাইছো, আকো কি নর্মাল কে ইউনিফর্ম পিঁধি যাম নি? ও আচ্ছা, আজি 5 সেপ্টেম্বর নহয় পাহৰিলে ও শিক্ষক দিবস বলি। ও ঠিক আছে, যোৱা যোৱা, একদম জেং লাগিছে জেং, আজি মানে গোটা লড়া পটাই দিবা নি ঠিক নাই? নো নো, আমি লড়া পটাব কানে নহয়, আমি নিজৰ কানে স্টাইল মাল, লড়াক আমি পাত্তা নিদি, লড়া হৈছে আমাৰ কানে গোবর থকা গোবর আনিছিনা, একদম এনেকে মালাঠি মাৰি দিছ কেনেকে কেটেককে। আইও ও ভেবেল গল নাই বাৰু স্কুললে, টিচাৰ্ছ ডেত মই নগলে নহব নহয়, চোলা এটা পিন্ধি যাওঁ নহলে ছোৱালীবোৰ আগত লাজ পাব লাগিব। কইটো কিমান পইচা নালাগে হে, এইটো বোলে আমুকটো কাৰণে, এইটো বোলে তামুকটো কাৰণে, আমুক কিনো তামুক কিনো, এ ৰাম পইচাই পইচা ও। আৰে লাগিব পইচা, মই ভেলে ইজন দিছো, তোমাক কি মই ইজন দিব নোৱাৰাকে পইচা কৰিছো নি? এ লাগে আকৌ টিচাৰ্ছ ডেত দিব লাগে 100 টকা, তাৰপৰা ছাৰহঁতক পেন দিবলৈ লাগে 10 টকা না 20 টকা পেন দিম, চাৰিজন মানক দিম, তো 100 টকা 200 টকা লাগে আকৌ টোটেল। দেখিছেনে কেনেকে সি মুখে মুখে লাগিছে মোৰ লগত? অ ডেকা লৰা নেপায় নহয় দেউতাৰ লগত এনেকে লাগিব, আগতে আমি দেউতা চকুৱে চকুৱে চাবলে ভয় কৰিছিলো, দুবাৰমান তো মোক গুলিয়াই দিছিলে, এতিয়া কি কৰিবা, দেউতা হয় গুলিয়ালো একো কৰিব নোৱাৰি। অ মুঠতে নেলাগিবা দেউতাৰ লগত, আৰু কি টিচাৰ্ছ ডে কাৰণে পইচা লাগে, নেলাগে যোৱা, আগতে আমি টিচাৰ্ছ ডেত 1 টকা নিদিয়াকে কেকৰ ওপৰত জঁপিয়াই দিওঁগে গৈ। আজিকালি দিব যাওক আপোনাক, একে মায়ে মাৰিব, পইচা নিদিলে আপোনাক যাবলে নিদিয়ে, কি যে লাগি আছে আৰু দেই আপোনালোকে। আৰে মানুহজনো কম নহয় অ, ল'ৰাটো কিবা এটা ভাল কামত পইচা খুজিছে, সিজনী মাক বা বি চিগাৰেট সেইবোৰ খাবলেহে খুজিছে, দৰকাৰ খুজিছে পইচাটো দি নিদিয়েনো কেলে, 200 টকা কি ডাঙৰ কথা ন? আইও 200 টকা পইচা নহয় নে, 200 টকা তুমি ঘটি পাইছা নাই, দিনটো হাজিৰা কৰিলে 250 টকা পায়, 50 টকা বেছি। সেইবোৰ মই গম নাপাওঁ, সেইবোৰ কৰি নাথাকিব, পইচা দিলে দি দিয়ক। ওই লংকেশ্বৰ পয়সা দে বলি কৈছ না, পয়সা দে কত ভিতর সোমাই আছ রো, ঘর উলাই আহ। ওই দে দে পয়সা দে, এটা নগলো না, খালি পয়সা তো দে। ওই কি হল নহটা কি হল, ও তো কুন্দু বাপার ধা খাই থৈছিল হে, না খুদি বুলা আহিছ যে, এককে ভুকুয়ে হাগি যাবি দে, হাতিয়ে হগা দি। ও বুটা আপনা লগ হে লংকেশ্বৰ পয়সা না দিয়া, মানে আজি টিচাৰ্ছ ডে নহয় পয়সা তুলিছো, হেতুহে খুদি বুলা আহিছো। ও কেলে দিম পয়সা, টিচাৰ্ছ ডে টিচাৰ্ছক পয়সা নুখুদ, কেলে আজি কি হেৰি নি, শিশু দিবস নি, শিশুক যে সুধিব আহিছ, মাষ্টৰবোৰ সুধ গে, বুঢ়া মাষ্টৰবোৰ দমহা খাই খাই যে বহি আছে ভিতৰত। আইও আজি শিক্ষক দিবস, আমি শিক্ষকক খাবহে লাগিব মিলি, গোটেই সবাই পয়সা তুলি। ঐ মই বহু পয়সা চা দিবলে নাই, যা মই বেটোৱা নাযায়, যা তহঁতি খাগে যা। অ খাম কেলে নাখাম, মই ইমান দিনৰ পৰা ৰৈ আছো, মই আজি ইমান ভাল লাগিব টিচাৰ্ছ ডেত, দি দিয়া পয়সা পাপা, মই যাম। ধেমালি কলম পাবানে, তুমি নিজৰ খিনিটো পাবা, পাবা যে আমাৰ কলম খিনি তুমিয়ে পাবা, তো নিবলৈ বস্তা এটা লাগিবই। তোমাক যে মৰমতে দিয়ে, মোক যে খঙতো নিদিয়ে, মোৰ মানে পেন কৈছো অকল 3 টকীয়া এটামান পাওঁ, তাকো জেপটো সেইটো মানে জেপটো খালী খালীহে লাগে সেইটো ভৰালে। ও আপোনাক কত দিব হয় বাহাদুৰ, আপুনি যিহে গৰু পিঠন দিয়ে লৰা ছোৱালীক, অ দিবই লাগিব, যি মস্ত গাধা, হেতি মোক লাগিলে পেনে নালাগে, কিন্তু হেতক মই মাৰ দিমেই।
তুমি বয়ে বয়ে আকো জলদি বয়ে আজি মজা লাগিব টিচার্স ডে নহয় জানো একদম কেক কাটিং কৰিম আকো অ বয়ে বয়ে মই যে বিশ্বাসৰ ইমান হেনসাম দেখো নহয় কি কম আৰু মই পেন এটা দিনে এটা কাট দি দি পেন আইও মই ভাল নে দেখো পাই সকো গিতা ইমান আদাল আদাল পাতলি গুদাল নিছিনা মামা আজা সারা দিন পাই আজা সাই ইমান হেনসাম ও পাপা পাপা কি হলো ধদুয়া সাপ্রি ও ভেবেল পিন্ধিছ আজিকালি ভাল ভাল কাপোৰ হয়তো কাপোৰ নিপিন্ধা কাৰণে মোক কেতিয়াকে ইমান বেয়া পাইছিলে নেকি দুখীয়া বুলি ভাবে চাগে সেইকাৰণে আজিকালি ভাল ভাল পিন্ধিছো একদম চুট টাইট বলা ঐ মূলাই তই ক'ত কাছাৰীলে যাওঁ নে স্কুললে যাওঁ আৰে ককা আজিকালি ষ্টেণ্ডত যাব লাগিব না এতিয়া বিয়া বাৰু বয়স হৈছে ছোৱালীয়ে চায়ে এজন দুজনীয়ে এটা মাছ মাছনীবোৰ বেলেগ ডেকা দেখি নহয় এই গাভৰু মাছনী চাবা আৰু ঐ তহঁতি কিন্তু বেলেগ অসভ্য আগতে আমাক কৈছিলে বোলে মাষ্টনীক বেয়াকে নেচাবি আমি সেইকাৰণে ওচৰত গৈ একদম ভালকে ৰৈ চাইছিলো গে ধুদ পচলা মৰিলো তুমি চলাবা নে আপুনি উঠক নেপেলাবা দেই একদম আস্তে আস্তে নোৱাৰিলে মোক দি দিবা পাৰিম ভয় নকৰিব ডেকা লৰা খাবলে নেপালে কেকত জপিয়াই দিবা নহলে মোক মাতি দিবা কেকে চেকে ভকুৱামগে ঐ বুটুৱা 100 টকা দিছ আকৌ মনত ৰাখিবি তই যদি 100 টকা বস্তু ঘৰলে নান আৰু যদি 100 টকা বস্তু নেখাওঁ নহয় তই ঘৰলৈ উভতি নাহিবি কিন্তু মই কৈ দিলো আকৌ আইঅ পাপা আজি টিচাৰ্ছ ডে আজি টিচাৰ্ছহে খাব আমি খোৱামহে কিবা নিজে খাবলৈ পাওঁ নাপাওঁ ঠিক নাই ফাউন্ডেশ্যন মাৰি যা যা ওই ভাবেলা আৰু এটা পইচা কেতিয়া দিবি ঐ থিয়েটাৰ খাবলৈ আহিছ নি নেপাওঁ মই লৈ আহিছো পইচা তহঁতক লগে পোৱা নাই আকৌ দিবলৈ হে বৈ হেৰিয়ত দি দিম স্কুলত লৈ আহিছ নি তেতিয়াহ'লে চালিয়া মই বোলে আকৌ থিয়েটাৰ খাবলৈ আহিছ নেকি মই ফ্ৰীতে ময়ো নেখাওঁ আকৌ দেই পইচাটো দি দিম চিন্তা কৰিব নালাগে হে মোলে চবা আপুনি নিদিলেও হ'ব আৰু আপুনি ডাঙৰ মানুহ হা এইকেইটা ধাই ধুই গৈছে মোৰ সোনকালে যোৱাহে কথা নহ'লে খাবলৈ নেপাম কিবা এটাতো খাব লাগিবই ভাই নহলে ইনে 100 টকাটো যাব নোৱাৰি অ' এইটো ৰুমত ডেকৰেশ্যনে নাই যে হে কণা কণা তই এখন এই ৱালত ফটো দেখিছ নাই হে সৰ্বপল্লী ৰাধা কৃষ্ণ ন আৰে ফটোটো বাৰু আছে খালি তাতে আকৌ ৰুম চুম নসজাওঁ নে কি ঐ এইবোৰ ফটো আঁকা বা আমি নকওঁ নহয় ভৈনে ৱেষ্টেজহে হয় গম পোৱা নাই পইচা ৱেষ্ট লগতে বোলে তেওঁ হয় আমি একদম চব খানাতহে যোৱাইছো একদম ডাঙৰতে ডবল কেক এচুত আনিবলৈ গৈছে পাব সিয়ে ঘৰডাল খাবলৈ ৰখি থকা নাই মই চাবলৈ আহিছিলো হে আমাৰ যে নিজেও আনিছে গম পালি আমাৰ ৰুম চাবিগে কি ধুনীয়া নাচাও তহঁতৰ ফটো ৰুমটো যা ৰুম দেখিছেনে মোলা চাদা চিনিয়ে পোৱা নাই একদম ঝাকাচ ডেকৰেশ্যন বাৰ্থডে নিচিনা খানা বস্তু পুৰা আনি থৈছে বেয়া মজা মজাচোন আজি চাহতে পুৰা খাবলৈ পাব ঐ ভেপেলা লগতে হাগনি টেবলেটো আনি থৈছো ঐ চাহতে হাগিলে টেবলেটো খুৱাই দিম নে ক্যা বলতি পাব্লিক মচাएंगे जो नहीं नाचे उसको भी नचाएंगे আজি মানে টিচাৰ্ছ ডে পুৰা ফালি দিব আৰু মই গম পালো অ বাইদেউ হেপি টিচাৰ্ছ ডে শুভেচ্ছা জ্ঞাপন কৰিলো এইটো লওক আপোনাৰ পেন থেংক ইউ ঐ লৰা কত উঠিছনে তেনেকে বহি পেন দিয়ে নেহে তই প্ৰপোজ কৰিছনে তই এই টিচাৰ্ছ ডে পেন দিছ ছাৰ হ'ব দিয়ক আজি গালি নেপাৰিব আৰু টিচাৰ্ছ ডে দিনাখন কিবা এটা কৰিছে হ'ব দিয়কচোন সৰু লৰাহে
তুমি নাজানা ৰুচিকা, এইবোৰ একো সৰু হৈ থকা নাই, বছৰ বুঢ়া ভতুৱা হল, ইমানটো বয়সত আমাৰ দাড়িয়ে গৈছিল, এইবোৰ আজিকালি নগজা হল সৰু সৰু লৰা। চালা মই প্ৰিন্সিপাল হৈ মোক পেণ্ট এটা দিয়া নাই, এটা মাষ্টনিক দিয়া সিহঁতৰ কি হেৰি চাবি ৰগৰ। চবে দিলে লংকেশ দিলে ভেবেলা দিলে অকল তই আছগে। ঐ শুন না, মাইক বহুত খুদিলো পয়সা নাই বোলে, কোপা দিব কচোন, আমাৰ আহিবলৈ মন গৈছিলে, মই কাৰণে গুচি আহিলো, লাগিলে মই একো নাখাওঁ, পয়সা নাই দিয়া নহয় নাখাওঁ একো, খালি থাকিবলৈ দে ইয়াত প্লিজ। ঐ কি কলি, বৰ থাকিবলৈ নাপাওঁ ইয়াত, এইবোৰ কি ডেকৰেশ্যন কি থিয়তে হৈছেনে, এইবোৰতো পয়সা লাগিছে, তই বাহিৰত থাকগে যা, ভিতৰত থাকিবলৈ নাপাওঁ। অঁ কিহত দন লাগিছে আৰু তোমালোকে, নাপায় নহয় এনেকে কাজিয়া কৰিব। অঁ মোলে চাবা ই পয়সা নাই দিয়া, আপুনি গম পায় নাই। অ হব একো নাই দিয়া, তাতো মই দি দিম হল, মোৰ নিজৰ এশ দিম, তাও এশ দিম দুশ, এতিয়াতো তাক ৰাখিবলৈ থাকিবলৈ দিয়া। অঁ তেনেকে যদি থাকিবলৈ দিব পাৰো আৰু। অশ্লীল গান হা, আজি শিক্ষক দিৱস দিনাখন তোমালোকে ইমান অশ্লীল নৃত্য কৰিব লাগে নে হে, ইমান অশ্লীল ভাষা, ইমান অশ্লীল নৃত্য তোমালোকৰ। ছাৰ গায়কে যেনেকে গাইছিলে তেনেকে গাইছিলো। ঐ গায়কে গুং খালে তহঁতিও খাবি নি, নেখাওঁ নহয়, তহঁতি যিটোকে গায় সেইটোকে নাগাবি আকৌ। সৰি ছাৰ, সেইবোৰ বাদ দিয়ক, হেপি টিচাৰ্ছ ডে। হেপি টিচাৰ্ছ ডে ছাৰ। থ্যাংক ইউ থ্যাংক ইউ, বহুত বস্তু যোগাৰ কৰিলিছোন। আমি পয়সা দিছো, কামো কৰিছো, বুঝিছ? হব হব, কাজিয়া নহয়, এটা মিলা প্ৰীতি আমি কেকটো কাটো, আজি টিচাৰ্ছ ডে উদযাপন কৰো। অ বাহাদুৰ ছাৰ, মইও আহিছো নহয়। তুমিও আহিলা নি? হয় ছাৰ, যেনেকে বহাগৰ বিহুটো নেনাচিলে থাকিব নোৱাৰি, ঐ এইফালে নাহিলে মই থাকিব নোৱাৰো, বুজিছেনে, আহিবলগীয়া হয় আৰু। ঠিকে আছে ঠিকে আছে, সকলো আহিব লাগে। বিয়ৈ কোনখনলৈ যাব? প্ৰথম অংকনাবাদীত ফেলফেলীয়া পায়স খাম, তাৰপৰা মোৰ তেগেৰা খানাটো হাই স্কুলত মাৰিমগে। বাবা অতি সুন্দৰ অতি সুন্দৰ, বৰ ধুনীয়া ৰুম সজাইছা ৰুচিকা, এহেঁতক কিমান মান দিবা বাৰু? ছাৰ ৰুমটো চাই ভাল মাৰ্ক এটাই দিব লাগিব। গুড গুড, সকলোৱে ভাল কাম কৰিছা, এতিয়া সকলোৱে মিলি উদযাপন কৰা, আৰু তোমালোকক মোৰ ফালৰ পৰাও মানে কি আৰু শুভেচ্ছা তোমালোকে মোক দিব লাগে, মই দিব নালাগে বাৰু। হেপি টিচাৰ্ছ ডে ছাৰ। থেংক ইউ থেংক ইউ, ভালকে পঢ়া শুনা কৰিবা। দেখিছনে, মই ক্লাছ টিচাৰ হৈ এটাও নেপালো, আ বাইদেউ পাছত আহি গোটেই সোপা বাইদেৱে পালে। ৰুচিকা অ আমি গৈ থাকো গৈ থাকো, বলা আৰু বেলেগ ৰুম চাবলৈ আছে নহয়, নহলে এতিয়া গোটেই তোমাৰ পেনে পুতি পেলাব। বাই বাই, ভিডিও সমাপ্ত মাৰিছো, টাটা।